তুলসীর তলে তলে মৃগ পশু চরে তাকে দেখি রামচন্দ্রই হরধনু ধরে। আজি কাতি বিহু, পরম্পরা রক্ষা করেছে কৃষিজীবী গয়াই। 370 বছরীয় পরম্পরা রক্ষা করে ঐতিহাসিক আউনিয়াটি সত্রত কাতি বিহু উপলক্ষে 21 জোড়া আকাশবন্তি প্রজ্বলনের ব্যবস্থা। পুয়াই সত্রর বাকরিত বৈষ্ণবসকলে সাজু করে তোলে আকাশবন্তি। তুলসী ভেটি নির্মাণত ব্যস্ত দেখা গল কণ কণ বৈষ্ণবসকলক। এয়া মঙ্গলদৈর 2 নং মাজগাঁওর দৃশ্য। খেতি পথাৰত বন্তি জ্বলাই লক্ষ্মী দেৱীক আৰাধনা কৰিলে বোৱাৰীসকলে। এই পৰিৱেশ তিনিচুকীয়াৰ বৰলাইপুলি কুকুৰে খোৱা গাঁৱৰ। কাতি বিহুৰ দিনা পুৱাৰে পৰা ব্যস্ততা দেখা গ'ল কণ কণ শিশুসকলৰ লগতে জীয়ৰী বোৱাৰীৰ মাজত। কাতি বিহুত পশ্চিম অসমত ঔটেঙাৰ বাকলিত চাকি দিয়াৰ পৰম্পৰা আজিও বিৰাজমান। পুৱাৰে পৰা ব্যস্ততা বঙাইগাঁওবাসীৰ। সন্ধিয়া খেতিপথাৰত চাকি জ্বলোৱাৰ বাবে পুৱাই সাজু কৰি তোলা হ'ল ঔটেঙাৰ বাকলি। শস্যৰ সুৰক্ষা আৰু কৃষক ৰাইজৰ মংগল কামনা কৰি মৰিগাঁও ৰাইজে ৰক্ষা কৰে কাতি বিহুৰ পৰম্পৰা। খেতিপথাৰত হাড় ভঙা পৰিশ্ৰমৰ পাছত কাতি বিহুৰ হাতাম পৰশীয়া পৰম্পৰা ৰক্ষা কৰিলে ওদালগুৰিৰ কলাগাঁৱৰ কৃষিজীৱী ৰাইজে। শস্যৰ শ্ৰীবৃদ্ধিৰ কামনাৰে তুলসীৰ তলত লগতে পথাৰত এগছি বন্তি প্ৰজ্বলন কৰাত ব্যস্ততা নাগালেণ্ডৰ সীমান্তবাসী অসমীয়াৰ। সন্ধিয়ালৈ আকাশবন্তিয়ে পোহৰাই সেউজীয়া পথাৰ। ইয়াৰোপৰি ৰাজ্যৰ আন আন প্ৰান্ততো কাতি বিহু উপলক্ষে উদযাপন কৰিলে চহ কৃষকসকলে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।